জীৱনত এটা পৰীক্ষা যি সকলোৱে ভয় খায় সেইটো হ'ল হায়াৰ সেকেন্ডাৰী এক্সাম কিন্তু এই পৰীক্ষা বছৰত এইবাৰ দুবাৰকৈ হ'ব শুনি আচৰিত হোৱা নাইনে কিন্তু ই সত্য 2027 চনৰ পৰা অসম ৰাজ্যিক বিদ্যালয় শিক্ষা পৰিষদে বছৰত দুবাৰকৈ হায়াৰ সেকেন্ডাৰী এক্সাম ল'ব কিন্তু কিয় এই সিদ্ধান্ত আৰু ইয়াৰ ফলাফলনো কি হ'ব অসমত বৰ্তমান হায়াৰ সেকেন্ডাৰী এক্সাম বছৰটোত মাত্ৰ এবাৰ হয় মানে এটাই সুযোগ আৰু ছাত্ৰ-ছাত্ৰীৰ বাবে বহুত চাপ বহু শিক্ষাৰ্থীয়ে ভুল কৰাৰ পাছত দ্বিতীয়বাৰৰ বাবে আৰু এবছৰ অপেক্ষা কৰিবলগীয়া হয় কম্পাৰ্টমেণ্টেল এক্সামটো হৈছে ফেইল কৰা ল'ৰা-ছোৱালীৰ কাৰণে কিন্তু দুবাৰ যদি বছৰত পৰীক্ষাটো দিয়া হয় তেনেহ'লে সেই বেয়া কৰা ষ্টুডেণ্টখিনিয়ে আৰু এবাৰ সুবিধা পাব পৰীক্ষাটোত ভাল ফলাফল দেখুৱাবলৈ এতিয়া নতুন নিয়ম অনুসৰি ছাত্ৰ-ছাত্ৰীয়ে বছৰত দুবাৰ পৰীক্ষাত বহিব পাৰিব ফেব্ৰুৱাৰী যিটো সাধাৰণতে সকলো হায়াৰ সেকেন্ডাৰী এক্সাম হয় ফেব্ৰুৱাৰী মাহত আৰু আনটো হ'ব মে মাহ এই দুইটা মাহতে পৰীক্ষা অনুষ্ঠিত কৰা হয় এতিয়া সৰ্বোচ্চ নম্বৰটোৱে হ'ব এই দুটা পৰীক্ষাৰ ভিতৰত যিটো সৰ্বোচ্চ নম্বৰ হয় সেইটোৱেই এজন ষ্টুডেণ্টে নিজৰ ৰিজাল্ট হিচাপে ল'ব পাৰিব অৰ্থাৎ দুবাৰ পৰীক্ষা দিলে যিটো এটেম্পটত ভাল নম্বৰ আহে সেইটোৱেই ফাইনেল স্ক'ৰ হিচাপে ধৰা হ'ব অৱশ্যে এটা এটেম্পটতো বহিব পাৰিব দুটা বাধ্যতামূলক নহয় এই নিয়মটো জাতীয় শিক্ষানীতি NEP 2020 অনুসৰি দেশৰ অন্যান্য বোৰ্ডৰ দৰে অসমেও আৰম্ভ কৰিছে অনেক শিক্ষাৰ্থী বৰ্তমানে অকমান হতাশ পোৱা বুলি কৈছে দুটা সুযোগ থাকিলে হেনো মানসিক চাপ কমিব তেওঁলোকৰ কথা কিন্তু একাংশই কৈছে আকৌ বছৰত দুবাৰ পৰীক্ষা মানে দুবাৰ ভয় দুবাৰ প্ৰস্তুত এতিয়া শিক্ষকসকলৰ বাবেও নতুন চেলেঞ্জ কম সময়ৰ ভিতৰতে সিলেবাস কমপ্লিট কৰিব লাগিব আৰু কলেজ স্কুলসমূহৰ একাডেমিক কেলেণ্ডাৰো হয়তো নতুনকৈ প্ৰস্তুত কৰিবলগীয়া হ'ব পাৰে এই নতুন ব্যৱস্থাই শিক্ষাৰ গতি ভালেখিনি বঢ়াব বুলি বিশ্বাস বিশেষকৈ গ্ৰামীণ অঞ্চলৰ ছাত্ৰ-ছাত্ৰীৰ বাবে ই হ'ব এটা নতুন সুযোগ কিন্তু একে সময়তে শ্ৰেণীসমূহৰ পাঠ্যক্ৰমৰ ৰিডিজাইন কৰাটো অতি প্ৰয়োজনীয় হ'ব বিশেষকৈ ক্লাছ 11 and 12 তেওঁলোকে ছাত্ৰ-ছাত্ৰীসকলে দ্বিতীয় সুযোগ পালে প্ৰস্তুতিৰ সময়ও বেছি পাব এইটো এটা বিশ্বাস 2027 পৰা অসমৰ শিক্ষাৰ ইতিহাসত ই এটা নতুন অধ্যায়ৰ সৃষ্টি কৰিব পৰীক্ষা হ'ব বছৰত দুবাৰ কিন্তু লক্ষ্যটো একেটাই শিক্ষাৰ মানদণ্ড উন্নত হোৱা অসমে আগবাঢ়িছে আপুনিও ইয়াৰ লগতে আগবাঢ়ক ধন্যবাদ